Hey friends, welcome or welcome back to Can Pete. Huh? Don't forget, everyone is genius. So, আমি নামনি অসমৰ কৃষক বিদ্ৰোহৰ ইন্ট্ৰটো পঢ়িছিলো আৰু তাত তোমালোকক মই কৈছিলো যে আমি মেইনলি তিনিখন ঠাইৰ বিদ্ৰোহৰ কথা ইয়াতে পঢ়িব লাগিব। প্ৰথমখন হৈছে ৰঙিয়াৰ কৃষক বিদ্ৰোহ, ছেকেণ্ডখন লছিমাৰ কৃষক বিদ্ৰোহ আৰু থাৰ্ডখন পথৰুঘাটৰ কৃষক বিদ্ৰোহ। চ' আজি আমি কৰিম ৰঙিয়াৰ কৃষক বিদ্ৰোহ। চ' ইয়াতে তোমালোকক মই শ্লাইডত কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দি দিম, কাৰণ বুকত চালে দেখা পাবা এটা পুৰা ডাঙৰ এটা পেৰেগ্ৰাফ আছে। ইমান পেৰেগ্ৰাফ কৰি পুৰা ডাঙৰ এটা লম্বা পেৰেগ্ৰাফ কৰি মনত ৰাখি লাভ নাই, কাৰণ গোটেইখিনি নহ'লে তোমালোকৰ চিমিলাৰ কথাই আছে, গোটেইকেইটা বিদ্ৰোহতে কনফিউজ হৈ যাবা গোটেইকেইটা। চ' সেইকাৰণে কি কৰিবা, মেইনলি কিছুমান স্পেচিফিক পইণ্ট কৰি মনত ৰাখিবা। এইকেইটা পইণ্ট তোমালোকে শ্লাইডত দেখুৱা পইণ্টকেইটা নোট ডাউন কৰি লোৱা আৰু সেইকেইটা মনত ৰাখিবা। মই তোমালোকক একদম চিম্পল ৱৰ্ডত কথাখিনি কৈ দিম যে কি কি হৈছিলে। ফাৰ্ষ্ট পইণ্টটোতো মনত ৰাখিবা যে কিমান চনত এই ৰঙিয়াৰ কৃষক বিদ্ৰোহ ষ্টাৰ্ট হৈছিলে, কোন তাৰিখে। চ' যিহেতু নামনি অসমৰ কৃষক বিদ্ৰোহসমূহ ষ্টাৰ্ট হৈছিলে 1893 চনৰ ডিচেম্বৰ মাহৰ পৰা। চ' ফাৰ্ষ্ট কৃষক বিদ্ৰোহটো আছিলে নামনি অসমৰ ৰঙিয়াৰ কৃষক বিদ্ৰোহ আৰু এইটো ষ্টাৰ্ট হৈছিলে 24 ডিচেম্বৰৰ দিনা। এতিয়া কেনেকৈ ষ্টাৰ্ট হৈছিলে, সেই সময়ত কৃষকসকলে ৰঙিয়াৰ বজাৰ লুট কৰিছিলে, ৰঙিয়াৰ বজাৰ লুটপাতেৰে এই বিদ্ৰোহটো ষ্টাৰ্ট কৰিছিল। চ' ফাৰ্ষ্ট কাৰ্যসূচী কি মনত ৰাখিবা, যে ৰঙিয়াৰ বজাৰ তেওঁলোকে লুটপাত কৰিছিল। দেন ছেকেণ্ড পইণ্টটো হৈছে 30 ডিচেম্বৰ। চ' 30 ডিচেম্বৰত তোমালোকে মেইনলি তিনিটা পইণ্ট ইয়াতে মনত ৰাখিব লাগিব 30 ডিচেম্বৰত কি কি হৈছিল। চ' প্ৰথম পইণ্টটো হৈছে এই সময়ৰ ৰঙিয়া আৰু তামোলপুৰৰ তহচিলদাৰ ৰাধানাথ বৰুৱা কৃষকসকলে লঘুলাঞ্চনা কৰিছিল। দেন ছেকেণ্ডটো হৈছে ৰঙিয়া বজাৰ লুটপাত কৰিছিল, ৰঙিয়া বজাৰৰ বা ৰঙিয়া বজাৰৰ ওচৰৰ যি ঘৰ দুৱাৰ আছে সেইবোৰ লুটপাত কৰিছিল, বিধ্বস্ত কৰিছিল, ধ্বংস কৰিছিল, অ'কে, লণ্ডভণ্ড কৰিছিল। দেন থাৰ্ডটো হৈছে মাৰোৱাৰী সুদখোৰ মহাজনসকলৰ হাতত যিবোৰ খেতিয়কসকলৰ যিবোৰ মানে মাটিৰ লগত জড়িত যিবোৰ ডকুমেণ্টছ তেওঁলোকৰ হাতত আছিল, মহাজনসকলে জানাই সেই সময়ত তেওঁলোকে মাটি ধাৰলৈ দিছিল টেক্সৰ বিনিময়ত বা কৰৰ বিনিময়ত। চ' সেনেকুৱা যি স্বাক্ষৰিত যিবোৰ ডকুমেণ্ট সেইবোৰ তেওঁলোকে তোমাৰ লুট কৰিছিল, সেইবোৰ তেওঁলোকে চুৰ কৰিছিল বা মানে ধ্বংস কৰিছিল। 30 ডিচেম্বৰৰ দিনাখন এই তিনিটা কথা তোমালোকে, এই তিনিটা পইণ্ট মনত ৰাখিবা, 30 ডিচেম্বৰৰ দিনাখন কি কি হৈছিল। ফাৰ্ষ্টটো হৈছে ৰাধানাথ বৰুৱাক লঘুলাঞ্চনা কৰিছিল, ছেকেণ্ডটো হৈছে ৰঙিয়াৰ বজাৰ আৰু তাৰ ওচৰ পাজৰৰ ঘৰ দুৱাৰ বিধ্বস্ত কৰিছিল আৰু লণ্ডভণ্ড কৰিছিল, আৰু থাৰ্ডটো হৈছে মাৰোৱাৰী সুদখোৰ মহাজনৰ হাতত যিবোৰ মাটিৰ বন্ধকৰ যিবোৰ মাটিৰ বন্ধকীৰ যিবোৰ নথি পত্ৰ আছিল সেইবোৰ লুট কৰিছিল। হ'ল, এতিয়া আহিব যে ব্ৰিটিছসকলে এই কৃষকসকলক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কি কৰিছিল। চ' 30 ডিচেম্বৰৰ দিনাখন ব্ৰিটিছসকলে, অলৰেডি মই কৈছোৱেই যে ব্ৰিটিছসকলে কি কৰে, সেনা লগায়, লাঠি চালনা কৰে, গুলি চালনা কৰে, সেনেকুৱাই। চ' সেই 30 ডিচেম্বৰৰ কিবাকে মানে এই চিটুৱেশ্যনটো কণ্ট্ৰলত আনিবৰ কাৰণে তেওঁলোকে সেনা লগাইছিলে ব্ৰিটিছসকলে। ব্ৰিটিছসকলে যদিও সেনা বাহিনী লগাই 30 ডিচেম্বৰৰ পৰিস্থিতিটো কিবাকে নিয়ন্ত্ৰণ কৰিল, কিন্তু তথাপিও পিছলৈ তেওঁলোকৰ এই বিদ্ৰোহটো কণ্ট্ৰলত অনাটো বহুত বেছি এটা চেলেঞ্জ হৈ পৰিছিল। চ' এইখিনিলৈকে বুজি পালা। দেন আহিব যে 1894 চনৰ 8 জানুৱাৰী। চ' সেইদিনা কি কৰিলে, কৃষকসকলৰ এখন ৰাইজমেল বহি আছিল, সেই ৰাইজমেলৰ পৰা ব্ৰিটিছে পুলিচ লগাই পিনে 15 জন কৃষকক গ্ৰেপ্তাৰ কৰাইছিলে। আৰু তোমালোকক মই যেতিয়া নামনি অসমৰ কৃষক বিদ্ৰোহৰ ইন্ট্ৰটো পঢ়াইছিলোঁ, মানে ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে ব্ৰিটিছসকলে এইটো ঘোষণা কৰি দিছিলে যদি কোনোবা খেতিয়কে, যদি কোনোবা কৃষকে ৰাইজমেল অনুষ্ঠিত কৰে বা এনেকুৱা প্লেনিং প্লটিং কৰা দেখা পায় খেতিয়কক ৰাইজমেল বহাই পিনে, তেতিয়া চিধাই সিহঁতক কি কৰা হ'ব, জেলত সোমোৱা হ'ব নাইবা সমাজৰ পৰা বহিষ্কৃত কৰা হ'ব। কিন্তু এই কথাটো নুশুনি যেতিয়া 1894 চনৰ 8 জানুৱাৰীত যেতিয়া তেওঁলোকে ৰাইজমেল বহাইছিলে, ৰাইজমেলৰ পৰা সেইকাৰণে ব্ৰিটিছসকলে 15 জন কৃষকক গ্ৰেপ্তাৰ কৰি লৈছিলে। এইবাৰ আকৌ আহিব কৃষকসকলৰ ষ্টেপ। এইবাৰ কৃষকসকলে কি কৰিলে, ইয়াতে তোমালোকক এটা পইণ্ট মই কৈ দিওঁ, ইয়াতে চাবা তোমালোকৰ বুকত আছে ডিচেম্বৰৰ 10 তাৰিখ বুলি, কিছুমান বুকত মানে পুৰণা ভাৰ্জনটোত, আৰু নতুন এডিশ্যনখনত জানুৱাৰী 10 বুলি আছে। যিবিলাকৰ ডিচেম্বৰ 10 আছে সিহঁতে জানুৱাৰী 10 কৰি ল'বা, এইটো ভুলকৈ প্ৰিণ্ট কৰি মানে প্ৰিণ্টিং মিষ্টেক হৈছে। যিহেতু 8 জানুৱাৰীত 15 জন কৃষকক গ্ৰেপ্তাৰ কৰিলে, তাৰপিছত 10 জানুৱাৰীত কি কৰিছিলে, কৃষকসকলে এই ৰঙিয়া থানাৰ ওচৰত গোট খাইছিলে। আৰু সেই সময়ৰ আমাৰ উপায়ুক্ত আছিলে মেক কেবে, অ'কে, মানে ডেপুটি কমিশ্যনাৰ। চ' তেওঁক মানে কৃষকসকলে
কলে তেও নিজৰ সিটুয়েশ্যনটো নিজৰ প্ৰব্লেমটো কলে যে আমি আসলতে বিদ্ৰোহ কৰিম বুলি ভবা নাই, আমাৰ মেইন পইণ্টটো হৈছে যে আমাৰ খাজনা হ্ৰাস কৰিব লাগে, আমাৰ বহুত বেছি আপোনালোকে খাজনা আমাৰ পৰা লৈ আছে যিটো আমি দিব নোৱাৰোঁ, যিটো আমি পৰিশোধ কৰিব নোৱাৰোঁ। তেতিয়া মেককেবে ক'লে যে ঠিক আছে, তোমালোকক যদি তোমালোকৰ লগৰ কৃষকসমূহক যদি মানে তোমাৰ মোকলাই দিব লাগে আৰু তোমালোকৰ কথা যদি শুনিব লাগে, তোমালোকে এনেকৈ হাল্লা কৰিব নোৱাৰা, এনেকৈ জোৰজবস্তি কৰি আহিব নোৱাৰা, তোমালোকে তোমালোকৰ মাজৰ এজন প্ৰতিনিধি বাছা আৰু তেওঁক মই কথাবিলাক ক'ম যে কি কি কৰিব লাগে। কিন্তু কৃষকসকল মানে ইমানেই বেছি মানে পিষ্ট অফ হৈ আছিল, ইমানেই বেছি তেওঁলোকৰ অসন্তুষ্টি ভৰি আছিল, তেওঁলোকে একো কথা নুশুনিলে মেককেবেৰ। তেওঁলোকে সেই ৰঙীয়া থানাৰ ওচৰত ভিৰ কৰিয়ে থাকিল, বুজিছা? এনেকুৱা কয় ন যে কোঅপাৰেট কৰিব লাগে, যে যদি যিকোনো এটা ছিটুৱেশ্যনত এগ্ৰেছিভনেছটো কমাই পিনে যদি শান্তিৰে মানে কিবা এটা বস্তু কিবা এটা পইণ্ট যদি ডিছকাছ কৰা, দেন মানে সেইটো কোঅপাৰেট কৰা বুলি কয় ন। চ' সেনেকুৱাই মানে মেককেবে বিচাৰিছিলে যাতে কৃষকসকলে তেওঁৰ লগত কোঅপাৰেট কৰে। কিন্তু কৃষকসকল ইমান বেছি এগ্ৰেছিভ হৈ আছিলে সেই সময়ত, তেওঁলোকে মেককেবেৰ কথা শুনা নাছিলে। কিন্তু তাৰ পাছত মেককেবে কৰিলে ব্ৰিটিছসকলে যি কৰে তোমালোকে জানাই, কি কৰিলে? গুলীচালনা। চ' মেককেবে কৃষকসকলৰ ওপৰত গুলীচালনা কৰিলে আৰু মানে এনেও জুইজ্বলি আছে আকৌ তাতে ঘিউ ঢালিলে। চ' তাৰপিছত কি হ'ল, মেককেবে সেইদিনাই 10 জানুৱাৰীৰ দিনাই এখন জাননীও ৰিলিজ কৰিলে, এখন জাননীও দিলে মানে যদি কোনোবা কৃষকক আৰু এনেকৈ ডাইজমেল অনুষ্ঠিত কৰা গম পাওঁ তেতিয়াহ'লে মানে সিহঁতক কি কৰা হ'ব, আমাৰ জেলত সোমাই থোৱা হ'ব। চ' তাৰপিছত লাহে লাহে মানে খেতিয়কসকলে বুজি পালে যে আমি এনেকৈ বিদ্ৰোহ কৰি লাভ নাই, ব্ৰিটিছসকলে একো আমাৰ কথা নামানে। তাৰপিছত মেককেবে যে এনেকুৱা যে প্ৰতিনিধি বিচাৰিছিলে খেতিয়কসকলৰ মাজৰ পৰা, তেনেকৈ খেতিয়কসকলৰ মাজৰ এজন গ'ল প্ৰতিনিধি হিচাপে, আৰু খাজনা জমা দিয়াৰ কাৰণে মান্তিও কৰালে। চ' শান্তি স্থাপন কৰোৱাত মানে ছাকচেছফুল হ'ল ব্ৰিটিছসকল, সেইটোৱে কনক্লুজন। আৰু বুকত আৰু এটা পইণ্ট দিয়া আছে যে সেই সময়ত ৰঙীয়াৰ কৃষকে চৰকাৰক জমা দিবলগীয়া 90,000 টকাৰ প্ৰথম কিস্তিৰ প্ৰায় 60,000 টকা জমা দিলে। মানে ব্ৰিটিছসকলৰ লেভেলটো ভাবা, ব্ৰিটিছসকলে মানে এনেকুৱাকৈ মানে তেওঁলোকে খেতিয়কসকলক মানে দমন কৰিলে যে খাজনাটোতো খাজনাৰ কাৰণে তেওঁলোকে বিদ্ৰোহ কৰিছিল, কিন্তু এইফালে খাজনাটো হ্ৰাস কৰাটো বাদেই খাজনা যিখিনি মানে খুজিছিলে সেইখিনিৰ আধা মানে তেওঁ কালেক্টো কৰিলে, আধাতকৈ বেছিয়ে কালেক্ট কৰিলে, 90,000 আৰু 60,000 কালেক্টে কৰিলে। চ' ভাবা, চ' ইমান বেছি দমনমূলক নীতি, ইমান বেছি তোমাৰ ডমিনেটিং আছিলে ব্ৰিটিছসকল, চ' সেইটোৱে। কিন্তু তোমালোকৰ এটা লাষ্ট পইণ্ট আছে যে ৰঙীয়াৰ, যদিও ৰঙীয়াৰ কৃষকসকলে মান্তি হৈছিল, কিন্তু কিছুমান তাৰে ওচৰ পাজৰ অঞ্চল যেনেকৈ নলবাৰী, বৰমা, বজালী, এইসমূহ অঞ্চলৰ কৃষকসকল কিন্তু আগৰ দৰে সক্ৰিয় হৈ আছিল, মানে তেওঁলোকে বিদ্ৰোহটো বজাই ৰাখিছিল, তেওঁলোকে বিদ্ৰোহটো দমন মানে তেওঁলোকে ব্ৰিটিছসকলৰ দ্বাৰা মান্তি হোৱা নাছিলে, তেওঁলোকে আগৰ দৰেই বিদ্ৰোহসমূহ কৰি আছিল, যদিও ফলপ্ৰসূ হোৱা নাছিল, যদিও ব্ৰিটিছসকলে তেওঁলোকক আওকাণ কৰিছিল, তথাপিও মানে তেওঁলোকে ব্ৰিটিছসকলৰ এই কথাত মানে মেককেবেৰ কথাত মান্তি হোৱা নাছিল, সেইটোৱে। আৰু চৰকাৰৰ ৰাজ্য সংগ্ৰহত তেওঁলোকে পূৰ্ণ বাধা প্ৰয়োগ কৰি আছিল। কোন কোন অঞ্চল? নলবাৰী, বৰমা আৰু বজালী। চ' এইকেইটাই আছিলে পইণ্ট ৰিগাৰ্ডিং ৰঙীয়া কৃষক বিদ্ৰোহ। ইজি আছিলে, একো টান নহয়, জাষ্ট তোমালোকে চনকেইটা মনত ৰাখিবা আৰু তাৰিখটো, আৰু যদিও 30 ডিচেম্বৰটো মনত ৰাখিব নোৱাৰা বা 10 জানুৱাৰীটো মনত ৰাখিব নোৱাৰা, তথাপিও তাৰে কথাখিনি মানে মনত ৰাখিবা, আৰু চনটো মনত ৰাখি পিনে লিখিলে বেছি ভাল। কিন্তু যদি নোৱাৰা ইন কেছ বা পাহৰি যোৱা, কনফিউজ লাগে, তাতকৈ নিলিখাই ভাল, তাতকৈ তোমালোকে পইণ্টকেইটা লিখিবা, মেইন কি কি হৈছিলে, ব্ৰিটিছসকলে কি কৰিলে, মেককেবে কি কি কৰিলে, কৃষকসকলে কি কৰিলে, সেনেকুৱাই। আৰু মই অলৰেডি কৈছোঁৱেই যে দুটা কথাই মেইনলি থাকে বিদ্ৰোহসমূহত, যে ব্ৰিটিছসকলে কি কৰিলে আৰু কৃষকসকলে কি কৰিলে, মানে অসমৰ ৰাইজে কি কৰিলে আৰু তাক বাধা দিবৰ কাৰণে ব্ৰিটিছসকলে কি কৰিলে, সেইটোৱে পইণ্ট আৰু। চ' সেনেকৈ ৰঙীয়াৰ কৃষক বিদ্ৰোহটো ফাৰ্ষ্ট কি হ'ল, কৃষকসকলে ৰঙীয়াৰ বজাৰ লুটপাত কৰিলে, দেন ছেকেণ্ড 30 ডিচেম্বৰৰ দিনা তোমাৰ ৰাধানাথ বৰুৱাক লঘু লাঞ্ছনা কৰিলে, ধৰক ৰঙীয়াৰ হাত বিধ্বস্ত কৰিলে, মাৰোৱাৰী সুতখোৰ মহাজনৰ পৰা ডকুমেণ্ট কাঢ়িলে, সেইকেইটা হ'ল। তাৰপাছত ব্ৰিটিছসকলে সিহঁতক শান্ত কৰাবৰ কাৰণে কি কৰিলে, সেনা লগালে। এতিয়া সেই সেনাটোৱে কৃষকসকলক দমন কৰিব নোৱাৰিলে, তাৰপাছত আকৌ কি কৰিলে ব্ৰিটিছসকলে, তেওঁলোকক মেইন যিবিলাক ব্যক্তি আছিলে, নেতৃত্ব দিয়া ব্যক্তি, সিহঁতক মানে মেইন 15 জনমানক তেওঁলোকে ৰাইজমেলৰ পৰা গ্ৰেপ্তাৰ কৰিলে। আকৌ গ্ৰেপ্তাৰ কৰাৰ কাৰণে খেতিয়কসকলে কি হ'ল, সেই গ্ৰেপ্তাৰ কৰা থানাখনৰ চাৰিওফালে গোট খালে,
তাহত গোট খোৱাৰ পাছত মেককেবেৰ লগত আলোচনা হ'ল। তাহত মেককেবে আকৌ কি কৰিলে, প্ৰতিনিধি বিচাৰিলে। প্ৰতিনিধি বিচাৰাৰ পাছত লাহেকৈ চিটুৱেশ্যনটো কণ্ট্ৰলত আহিল। সেইটোৱে কথা, এইখিনিয়ে। চ' সেনেকৈ তোমালোকে টপিকটো মানে মনত ৰাখিব লাগিব, এটা হাত এটা ষ্টৰি টাইপকৈ। অ'কে, চ' আমি নেক্সট ভিডিঅ'ত পাম লছিমাৰ কৃষক বিদ্ৰোহটো। ৰঙিয়াৰটো বাৰু ইমান তেনেকৈ নাহে এক্সামত, হ'লেও তোমালোকে মনত ৰাখি থ'বা মেইন হৈছে লছিমা আৰু পথৰুঘাট, যি দুটা এক্সামত আহিয়ে থাকে। পথৰুঘাটটোতো বহুতেই বেছি ইম্পৰ্টেণ্ট। চ' আমি সেইকেইটা পঢ়িম আৰু তাৰেও তোমালোকক মই এনেকৈ স্পেচিফিক পইণ্ট দি দিম, তোমালোকে নোট ডাউন কৰি ল'বা। চ' টিল দেন ষ্টে চেফ, ষ্টে হেপ্পি, ষ্টে হেল্ডি and study also, study hard. এইবোৰ বস্তু কনফিউজিং হয় অলপ, চ' বাৰে বাৰে ৰিভিজন কৰি থাকিবা। সেয়াই, বাই বাই।